Hello students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami lipidor last topic to discuss koribole goi asu phosphoglyceride ba we can call it phospholipid. Phospholipid. So শব্দটোতে অৰ্থটো লগাই আছে কি আছে ইয়াত ফসফো গ্ৰুপ এটা আছে মানে ফসফেট গ্ৰুপ এটা আছে প্লাস ইয়াত কি আছে লিপিডৰ গ্ৰুপ এটা আছে আৰু লিপিডৰ গ্ৰুপত আকৌ আমি কি দেখো আমি গ্লিচাৰল দেখা পাও প্লাস ফ্যাটি অ্যাসিড দেখা পাও হয়নে এইবিলাক বস্তু আমি জানো অলৰেডি সো এতিয়া যদি এই মই বস্তুটো এই গুটে ফসফোগ্লিসাৰাইড মলিকিউলটো এটা জেনাৰেল স্ট্ৰাকচাৰ এটা আপ তোমালোকক আকি দেখো তো কি হ'ব ইয়াত ফসফেট গ্ৰুপ এটা থাকিব ডাঙৰ হয়নে ইয়াত সৰুকে গ্লিচাৰল এটা আকি লৈছো মই হয়নে গ্লিচাৰল মলিকিউলটো আছে আৰু ফ্যাটি অ্যাসিড মই এনেকে লম্বাকে আকিছো বেয়াবা নেকি সো এনেকে লম্বাকে এয়া ফ্যাটি অ্যাসিড স্ট্ৰাকচাৰ তো এইটো কম্পোনেন্ট কিটা মই যদি কওঁ so this is phosphate group তাৰপিছত এটো হল গ্লিচাৰল এটো হল ফ্যাটি অ্যাসিড চেইন এটা এই বেলেগ বেলেগ ফ্যাটি অ্যাসিড চেইন এই বেলেগ বেলেগ যে স্ট্ৰাকচাৰাল বা ফাংশনাল গ্ৰুপ কিটা আছে এই গ্ৰুপ কিটাৰ কিছুমান প্ৰপাৰ্টি আছে কিছুমান ফিচাৰ্স আছে যেনেকৈ ফসফেটটো যদি সোৱা তোমালোকে নেগেটিভলি চাৰ্জ পাবা দিস ইজ নেগেটিভলি চাৰ্জ আৰু নেগেটিভলি চাৰ্জ হোৱা কাৰণে কি হয় এটো এটা হাইড্ৰোফিলিক কম্পাউন্ড হৈ যায় সো দিস ইজ হাইড্ৰোফিলিক ইন নেচাৰ হাইড্ৰোফিলিক মানে কি ওয়াটাৰ লাভিং ওয়াটাৰ ভাল পায় ওয়াটাৰ লাভিং পাৰ্ট সো আমাৰ ফসফোলিপিড যোনটো মলিকিউল আছে সেই মলিকিউলৰ মাথাটো water লগত ইন্টাৰেক্ট কৰি ভাল পায় water loving but তোমালোকে যদি ঠেংকিটা সোৱা ঠেংকিটা একো water ভাল নাপায় সো ঠেংকিটা যদি আমি ফোকাস কৰি দিয়া এই ঠেংকিটা হল তোমাৰ হাইড্ৰোফোবিক water ভাল নাপায় and it hates water hating বুজাবলৈ মই কৈছো সো এই প্ৰপাৰ্টিটো কাৰণে আমাৰ লিপিড মেমব্ৰেন খন ধুনিয়াকে বনিব পাৰে গম পাইছানে এই প্ৰপাৰ্টিজে ফসফোলিপিডৰ এই দুটা বেলেগ বেলেগ প্ৰপাৰ্টি যেনেকৈ এই মাথাটো হাইড্ৰোফিলিক ওয়াটাৰ লগত ইন্টাৰেক্ট কৰিব আৰু দুটা ঠেং সেই ঠেংকিটা আকৌ ওয়াটাৰ ভাল নাপায় যতে ওয়াটাৰ থাকিব হি লুকাই থাকিব বিচাৰে ভিতৰ ওয়াটাৰৰ পৰা দূৰত থাকিব বিচাৰে সো এই প্ৰপাৰ্টি কিটাৰ কাৰণে আমাৰ সেল মেমব্ৰেন খন বনাত হেল্প হয় সোৱা ইয়াত যদি আমি সংজ্ঞাটো প্ৰথমতে ক্লিয়াৰ কৰি লওঁ যে ইন প্লান্টস Phosphoglyceride বা phospholipids are essential components of cell membrane. Yes, cell membrane বনোৱাত help কৰে. Where they play important role in maintaining membrane structure to maintain কৰাত help কৰে. Function and stability. এটা stability দিয়ে আৰু function টো কেনেকুৱা হ'ব membrane খনৰ হেখন কন্ট্ৰোল কৰিব হয়নে এই phospholipid molecule বিলাক এতিয়া কথা হ'ল আমাৰ যদি এতিয়া তোমালোকে সেল বিলাক সোৱা আমাৰ যদি সেল বিলাক সোৱা সেলৰ যদি কথা পাতো আমি সো সেলৰ কথা পাতিলে বহুত ইম্পৰ্টেন্ট কিছুমান ফিচাৰ পাম যে এটো এটা ধৰিলা সেল দিস ইজ এ সেল ওকে সেল বিলাকৰ বাহিৰে ভিতৰে পানী থাকে আমি জানো আমাৰ মেইন বডি হক প্লান্টৰ বডি হক কিহেৰে গঠিত মেইনলি 70 to 80% তাত ওয়াটাৰ আছে নে তো সেল এটাৰ বাহিৰটো ওয়াটাৰ আছে আৰু ভিতৰটো ওয়াটাৰ আছে হনে এতিয়া যদি সব জায়গাতে ওয়াটাৰে আছে মেইনলি তেতিয়ালে আমাৰ যোনবিলাক সেল অৰ্গানিজ সেলৰ ভিতৰত যোনবিলাক ইম্পৰ্টেন্ট অৰ্গানিজ থাকে যেনেকৈ মাইট্ৰকন্ড্ৰিয়া হক ক্লোৰোপ্লাষ্ট হক নিউক্লিয়াছ হক সেইবিলাক উপঙি পেলাই পানীত ঘূৰি ফুৰিব দেখোন হয় নহয় সো এইবিলাক এটা যেতে নিৰ্দিষ্ট শেপ এটা মেইনটেইন হক সেল বিলাকৰ নিৰ্দিষ্ট এটা সেল মানে শেপ মেইনটেইন হৈ থাকক হেতু কাৰণে এই লিপিড মেমব্ৰেন এখন বনাটো বহুত ইম্পৰ্টেন্ট গম পাইছে না সো এই লিপিড বাইলেয়াৰ খন বনিব হে কাৰণে এনেকুৱা এটা এই বাইলেয়াৰ খন বনাৰ কাৰণে কি হ'ল প্ৰত্যেকটো সেলক এটা নিৰ্দিষ্ট শেপ দিব এটা নিৰ্দিষ্ট এৰিয়া দিব যাতে সেই সেলটোৰ ভিতৰত বস্তুবিলাক ধুনিয়াকে ফাংচন কৰিবলৈ বস্তুবিলাক মিলি থাকক কেছটো হেতুৱে সো কি কৰে লিপিড মেমব্ৰেন খনে বাহিৰৰ পৰা ভিতৰখিনি পৃথক কৰাত হেল্প কৰিছে
আৰু এটোৰ কাৰণে সেলৰ বেলেগ বেলেগ টাইপৰ সেল পোৱা যায় বেলেগ বেলেগ সেলৰ ফাংশন আমি দেখা পাও হয়নে সো প্ৰত্যেকটো সেলৰ বাহিৰ আৰু ভিতৰ বেলেগ বেলেগ হয় বিকজ অফ দা মেইনটেনেন্স অফ দিস লিপিড বাইলেয়াৰ তো লিপিড বাইলেয়াৰটো বহুত ইম্পৰ্টেন্ট হয় প্ৰথম কথা এতিয়া চোৱা এই লিপিড বাইলেয়াৰ হিচাপে কিয় থাকিব লাগে হেতু এটা ইম্পৰ্টেন্ট কথা যে এখন এটা লেয়াৰ হলেও দেখোন হলতেন দুটা লেয়াৰটো কিয় লাগে দুটা লেয়াৰটো এই কাৰণে লাগে যে যদি দুটা লেয়াৰ নহলতেন তেতিয়া বস্তুখিনি সঠিকভাৱে নাথাকিলেন চোৱা কেনেকৈ বুজাম এতিয়া মই ফৰ এক্সাম্পল মই এই বস্তুটো ইয়াৰ পৰা বস্তুটো মই জুম কে উলিয়াই লৈ আনিছো ওকে সো চোৱা সেলৰ বাহিৰতো ওয়াটাৰ আছে ভিতৰতো ওয়াটাৰ আছে ফৰ এক্সাম্পল আমাৰ ইয়াত এটাই ফসফোলিপিড মলিকুল আছে এনেকুৱা তো কি হ'ব এই বাহিৰৰ ওয়াটাৰখিনি লগতটো এটোৱে ইন্টাৰেক্ট কৰিব হয়নে এই ফসফেট গ্ৰুপটোৱে যোনটো নেকি আমাৰ হাইড্ৰোফিলিক হেটোৱে ইন্টাৰেক্ট কৰিব পাৰিব বাহিৰৰ ওয়াটাৰখিনি লগত কিন্তু এই ভিতৰৰ যোনখিনি ওয়াটাৰ আমাৰ সেলৰ ভিতৰত আছে মজুদ হেখিনটোত এই ফেটি এসিড গ্ৰুপ কিটা লাগি নাথাকিব জানো লাগি থাকিব পানীত আৰু পানীত লাগি থাকাটো নিবিচাৰে হেতে বিকজ দে হেট ওয়াটাৰ হয়নে সো মেইনটেইন হৈ থাকিব পাৰিব মানে সেল শেপটো মেইনটেইন হৈ থাকিব নহয় গুটে ভাঙি সিঙি খেলিমেলি হৈ যাব হয়নে নহয় সো এটো মেইনটেইন কৰিবলৈ কি হয় আৰু এটা ফসফোলিপিডৰ মলিকুল ইয়াত লাগি যায় কিন্তু এটো উল্টাকে লাগিব এতিয়া যেতিয়া উল্টাকে লাগিব কি হ'ব চোৱা এটোৱে ভিতৰৰ সেলৰ ওয়াটাৰখিন লগত ইন্টাৰেক্ট কৰিছে হিটু লিপিড ফসফোলিপিড মলিকুলে বাহিৰৰ ওয়াটাৰখিন লগত ইন্টাৰেক্ট কৰিছে আৰু এটো এটা ধুনিয়া বাইলেয়াৰ এটা মেইনটেইন হ'ব তো এনেকুৱা বহুত লিপিডৰ বাইলেয়াৰ মিলি পেলাই কি হ'ব গুটে সেল মেমব্ৰেনখন বনিব তো কেছটো গম পাইছানে সো এনেকে বস্তুবিলাক লাগি থাকিব সো তোমালোকে যদি ধুনিয়াকে সোৱা মই তোমালোকক দেখুৱাম লিপিড মেমব্ৰেনখন এনেকুৱা হৈ থাকে সো এনেকে গুটেইখন মানে এনেকুৱা মজাকে লিপিড মেমব্ৰেন এখন বাইলেয়াৰ হিচাপে থাকিব কিন্তু এপিনে ফসফেট গ্ৰুপ কিটা থাকিব ভিতৰ পিনে তোমাৰ লিপিড যোনখিনি ফেটি এসিড চেইন খিনি হেখিনি লুকাই থাকে ভিতৰ পিনে তো এটা শেপ মেইনটেইন কৰাত হেল্প কৰে বুজি পালা সো দিস ওয়াজ অল এবাউট দ্য ফসফোগ্লিসাৰাইড আৰু এই মেমব্ৰেন স্ট্ৰাকচাৰটো কেনেকৈ মেইনটেইন হৈ থাকে হেতু তোমালোকক মই বুজাবলৈ চেষ্টা কৰিলো এতিয়া তোমালোকে যদি স্ট্ৰাকচাৰটো ভালকে আৰু ডিটেইলছত লাগে তেতিয়া তোমালোকে ইয়াত দেখা পাবা সো ফসফোলিপিড বাইলেয়াৰত কি আছে সো তোমালোকে ফসফোলিপিড বাইলেয়াৰত কি থাকিব এটা মাথাটো যোনটো নেকি ফসফেটেৰে গঠিত হয়নে আৰু হাইড্ৰোফোবিক টেইলছ যোনবিলাক নেকি ফেটি এসিড আছে ফেটি এসিডটো অলপ বেকা মানে কি ইয়াত ডাবল বন্ড আছে আনস্যাচুৰেটেড এবিলাক আনস্যাচুৰেটেড ফেটি এসিড আৰু এইখিনি ফেটি এসিড স্যাচুৰেটেড ফেটি এসিড দেখিছানে স্যাচুৰেটেড ফেটি এসিড আনস্যাচুৰেটেড ফেটি এসিড ইয়াত আছে গ্লিসাৰল প্লাস ফসফেট আৰু এইটো মিলি পেলাই কি হৈছে এটা হাইড্ৰোফিলিক হেড বনাইছে হাইড্ৰোফিলিক হেড মানে কি মাথাটোত ওয়াটাৰ লাগি থাকিব পাৰে ওয়াটাৰ লগত ইন্টাৰেক্ট কৰি থাকিব পাৰে কিন্তু তলত এইখিনি ওয়াটাৰ কেতিয়াও কন্টাক্টত নাথাকে আৰু সেই কাৰণে ধুনিয়াকে এটা সেল মেমব্ৰেন এটা সৃষ্টি হয় লিপিড বাইলেয়াৰৰ কাৰণে হল ওকে আমি এতিয়া ফাইনালি ফসফোগ্লিসাৰাইডৰ ফাংশন খিনি ডিসকাস কৰো এন্ড উই আর ডান উইথ দ্য ক্লাস সো ফসফোগ্লিসাৰাইড are important membrane lipids in plants where they play key role in maintaining membrane structure and function of course regulating membrane fluidity মানে কি আমাৰ যোনখন সেল মেমব্ৰেন থাকে প্লান্টত হওক বা এনিমেলছত হওক এই মেমব্ৰেনখন একদম জথৰ লাগি না থাকে সো এটো সদায় ফ্লুইড নেচাৰ যেনেকৈ জেলি টাইপ সো জেলি টাইপৰ হৈ থাকে এই মেমব্ৰেনখন জেলি টাইপৰ নিচিনা সো বস্তুবিলাক ইয়াত মুভমেন্ট হৈ থাকিব পাৰে গম পাইছানে যেনিবা ফসফোলিপিড মেমব্ৰেনখন কোনো কিবা বস্তু সোমাইছে কিবা বস্তু ওলাই গৈছে তো হেনেকে ধৰণৰ জেলি টাইপৰ বস্তু মেমব্ৰেন যদিও এটা নিৰ্দিষ্ট বাউন্ডাৰী দেখা পাবা সেল মেমব্ৰেনখন একদম টাইট নহয় একদম নিৰ্দিষ্ট জঠৰ নিচিনা নহয় যে একো বস্তু ওলাব সোমাই তেনেকুৱা নহয় সো ফ্লুইড নেচাৰ অলপ পনিয়া টাইপৰ হৈ থাকে সো সেই মেমব্ৰেন ফ্লুইডিটিটো মেইনটেইন কৰিবলৈ আমাৰ ফসফোলিপিড বিলাক বহুত হেল্পফুল হয় আৰু ফ্লুইডিটিটো মেইনটেইন কৰিব লাগিব বিকজ এটা সেলত প্ৰত্যেকটো সময়ত কিবা বস্তু হয়তো সোমাই আছে কিবা বস্তু ওলাই আছে মানে সেল কমিউনিকেশন কৰি আছে সেল এটা সেলে আনটো সেলৰ লগত সদায় কমিউনিকেট কৰি থাকে সো বস্তুবিলাক ওলোৱা সময় হৈ থাকিব আৰু সেই কাৰণে এই মেমব্ৰেন ফ্লুইডিটিটো মেইনটেইন কৰা বহুত ইম্পৰ্টেন্ট আৰু মই এটা ইম্পৰ্টেন্ট কথা কওঁ যে আমাৰ যোনখন মেমব্ৰেন আছে সেই মেমব্ৰেনত লিপিডটো আছে মেজৰ কম্পোনেন্ট লিপিড আছে প্লাস ইয়াত বহুতো ধৰণৰ ইন্টিগ্ৰেল প্ৰটিনছ লাগি থাকে ট্ৰান্স মেমব্ৰেন প্ৰটিনছ হ'ব পাৰে বহুত বেলেগ ধৰণৰ এনেকে প্ৰটিনছ কিছুমান লাগি থাকে সো প্ৰটিনছ বিলাক
এইবিলাক প্ৰটিনছে বহুত ধৰণৰ কাম কৰে এই প্ৰটিনবিলাকৰ লগত বেলেগ বেলেগ ধৰণৰ লিপিডছ লাগি থাকিব পাৰে হয়নে সো গোটেইবিলাক মিলি কি কৰে সেল সিগনেলিংটো হেল্প কৰিব পাৰে বহুত ধৰণৰ লিপিড এনেকে প্ৰটিনৰ লগত লাগি থাকিব যোনটো লাগি লাইপোপ্ৰটিনৰ মই কথা কৈছো যে লিপিডছ প্লাস প্ৰটিন লাগি পেলাই বেলেগ বেলেগ ধৰণৰ নতুন মলিকিউল বনাই যোনটো লাগি সেল সিগনেলিংত হেল্প কৰিব হয়নে সো বহুত ধৰণৰ কথা আছে তোমালোকে এটা সিলেবাসত এতিয়া ইমান ডেপথত নালাগে পঢ়িব পিছলে তোমালোকে গম পাবা যে লিপিডছ বিলাক ইমান আমি সহজভাৱে পঢ়িছো যদিও এটাৰ ষ্ট্ৰাকচাৰ বহুত ধৰণৰ ভেৰি কৰিব পাৰে আৰু সেই ষ্ট্ৰাকচাৰটো কেনেকুৱা ধৰণৰ তাৰ ওপৰত বেস কৰি পেলাই হেতৰ বেলেগ বেলেগ ফাংচন ডিপেন্ড কৰিব গম পাইছা ফাইনাল পইণ্টটো চোৱা মেডিয়েটিং এ ৰেঞ্জ অফ সেলুলাৰ প্ৰসেसेছ এসেনশিয়াল ফৰ প্লান্ট গ্ৰোথ এণ্ড ডেভেলপমেন্ট তো প্লান্ট গ্ৰোথ এণ্ড ডেভেলপমেন্টৰ কাৰণে অকল সেল মেমব্ৰেনখন বনাই থলে নহব প্লান্টত বেলেগ বেলেগ বস্তু ষ্ট'ৰ কৰিব লাগিব এনাৰ্জি ষ্ট'ৰ কৰিব লাগিব এটা সেলৰ পৰা আনটো সেললৈ সিগনেল কৰিব লাগিব তো এই গোটেইবিলাক বস্তু ফসফগ্লিসাৰাইডে হেল্প কৰিব to perform to achieve ঠিক আছে so this was all about your phosphoglyceride and we are summing up the lipid topic so ঠিক আছে আজি ক্লাছত আমাৰ ইমানতে আমি লিপিড শেষ কৰিলো নেক্সট ক্লাছত আমি এটা নতুন বায়োমলিকুলস লৈ তোমালোকৰ ওচৰত হাজিৰ হ'ম নেক্সট ক্লাছত আমি পঢ়িম most probably nucleic acid so we will discuss in the next class thank you so much for watching my video jodi video tu bhal pala please like eta koriba subscribe to my channel aru logor homunia bilak logot to share koribai plus jodi tumalkor notes lage exam specific notes you can always check my website axomiabio.com tat goi play notes bilak lobo pariba thank you so much bye bye